আজি আমি বহু দিনৰ মূৰত এটা বোম ডাঙৰ অনুষ্ঠানলৈ আহিলোঁ, যিটো অনুষ্ঠান আমাৰ মৰিগাঁও জিলা দিৱস উপলক্ষে মৰিগাঁও সিউত বৰুৱা ষ্টেডিয়ামত পতা হৈছে। আজি এই অনুষ্ঠানত আমাৰ সকলোৱে মৰমৰ প্ৰিয় অতি শ্ৰদ্ধা অসমৰ জনপ্ৰিয় গায়ক জুবিন দা, আজি জুবিন দা গানৰ অনুষ্ঠান ইয়াতে আৰম্ভ হ'ব কিছু সময়ৰ পিছত। মই আজি গোটেইখিনি এইটো ভিডিঅ' আপোনালোকক এক্সপ্ল'ৰ কৰিম, খুব ধুনীয়াকৈ ইয়াতে কিমান মানুহৰ ভিৰ হৈছে আৰু ক'ত কেনেকৈ ইয়াতে পৰিস্থিতি বৰ্তমান চলিবলৈ গৈ আছে মই সকলোখিনি আপোনালোকক মই দেখুৱাইছোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকিব সম্পূৰ্ণকৈ আৰু ভিডিঅ'টো সকলোৱে লাইক কমেণ্ট চাই সকলোৱে কৰিব দেই বন্ধু। ফাইনেলি আমাৰ মঞ্চত জুবিন দা ভৰি দিছে। চ' চাওক, এয়া হৈছে জুবিন দা। চাওক আপোনালোকে, বহুত দূৰত আছে কেমেৰাটো, মই আপোনালোকক ভালদৰে ফ'কাছ কৰিব নোৱাৰিলোঁ কাৰণ ইয়াতে মানুহৰ বহুত হাজাৰ হাজাৰ ভিৰ আছে। কি ক'ম আপোনালোক, মই কৈ শেষ কৰিব নোৱাৰি, কিমান লাখ লাখ মানুহ আৰু। চ' যি কি নহওক আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আজি আমাৰ প্ৰিয় জুবিন দাই বহু দিনৰ মূৰত অহাৰ কাৰণে সকলোৱে ইয়াতে বোম ফুটাই পুৱা একদম মানে খুচি মনাইছে আৰু। চাওক কি ধুনীয়া আজি আকাশত মানে সুন্দৰ এটা পৰিৱেশ উৎফুল্লিত হৈ উঠিছে, আপোনালোকে উপভোগ কৰক। তুমি যে জিরা সোনা, তুমি যে
সো বন্ধুসকল, এয়াই আছিল আজি আমাৰ প্ৰিয় জুবিন দা গীতৰ শৰাই। কেনে পালে আজি জুবিন দা গান শুনি? আপোনালোকে ভিডিঅ'টোত কমেণ্ট বক্সত সকলোৱে কমেণ্ট কৰিব, লাইক কৰিব, আৰু পাৰিলে লগৰ বন্ধু বান্ধৱী সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।